নমস্কার, মোৰ নাম মনোজ কুমাৰ দাস হয়। নদীয়ে মোৰ জীৱিকা আৰু নদীতে মই নদীৰে আমাৰ বসতি আৰু নদী পাৰতে আমাৰ ঘৰ। তো সৰুৰ পৰা আমি নদীখনৰ লগতে ওতঃপ্ৰোতভাৱে জড়িত হৈ আছোঁ। তাৰ ভিতৰত আমি পৰিৱৰ্তন বহুত দেখা পালোঁ, ভাল বেয়া। হ্যাঁ, তাৰ ভিতৰত বেয়াৰ শুনি এতিয়া যথেষ্ট আগবাঢ়ি গৈছে, ভালখিনি কমি গৈছে। যেনেকৈ কোনোবা ঠাইত গৰাখহনী হৈছে, নদীৰ কিছুমান যিখিনি মেইনটেনেঞ্চ থাকে, তাৰমানে নদীখনক যি মেইনটেনেঞ্চ কৰিব লাগে, বছৰি অলপ খান্দিব লাগে, য'ত নেকি বালু চৰ পৰে, সেইবোৰৰ কাৰণে কি হৈ যায়, আপোনাৰ নদীখনত এটা মানে কি চেনেলটো, তাৰমানে য'ত নেকি আমি বিজনেছ কৰিব গ'লে ক'ৰবাত যাবলগীয়া হ'লে সেই চেনেলবিলাক তাৰমানে বন্ধ হৈ গৈছে, এতিয়া মানে পৰিবহণ কৰিব নোৱাৰা হৈছে। মানে চাবলৈ গ'লে মাজুলীলৈ গ'লে গম পাব যে মাজুলীত যোৱাৰ লগে লগে আপুনি কিছুমান জেগাত পানীৰ চেনেল নাই, তাৰমানে বা সেনেকুৱা আমি এতিয়া বাংলাদেশলৈ যাবলৈ কিছুমান চেনেল বন্ধ হৈ গৈছে। নদী বান্ধটোৰ কথা কৈছে, চ' ইলেক্ট্ৰিক মানে মানে প্ৰডাক্ট কৰিবৰ কাৰণে কৰিছে নহয়। সেইটো চাবলৈ গ'লে আমাৰ কিবা ইণ্ডাষ্ট্ৰি ডেভেলপ হয় নহয় জানো, সেইটো চাবলৈ গ'লে ঠিক হয়, কিন্তু একফালে চাব গ'লে একফালে বেয়া হ'ব, তাৰমানে নদীখনৰ কিবা এটা গাইড নাইকিয়া হৈ যাব, মানে নদীখন শুকাই যাব, আৰু শুকাই যাব তাৰমানে। হ্যাঁ, সেইটোতো আৰু বুজি পায় আৰু, পলিটিকেলি কোৱা কথা নহয়।